হেল্ল' একাডেমীৰ ফালৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ ভিতৰত আমি আলোচনা কৰিম আহোম কিংডমৰ বিষয়ে আপোনালোকে আছাম হিষ্ট্ৰীৰ ওপৰত ভিডিঅ' লাগে আহোম কিংডমৰ ওপৰত ভিডিঅ' লাগে বা আহোম ৰাজত্বৰ ওপৰত ভিডিঅ' লাগে বুলি আপোনালোকে কৈছে ত' সেই মৰ্মে মই আহোম কিংডমৰ ওপৰত ভিডিঅ' বনাইছোঁ ঠিক আছে অ'কে চ' আহোম কিংডম অৰ্থাৎ আহোম ৰাজত্বৰ সময়সীমা প্ৰায় ছয়শ বছৰ এক দীঘলীয়া সময় ত' গতিকে এটা ভিডিঅ'ত গোটেইখিনি তথ্য ক্লিয়াৰ কৰা সম্ভৱ নহয় ত' গতিকে মই দুটা পাৰ্টত ভিডিঅ'টো আগবঢ়াম আপোনালোকলৈ ঠিক আছে চ' আপোনালোকে ভিডিঅ'টো চাব আৰু যদি ভাল লাগে তেন্তে নিশ্চয় লাইক কৰিব আৰু আমাৰ আগন্তুক ভিডিঅ'বিলাক পাবলৈ বা আচাম হিষ্ট্ৰি বা ইণ্ডিয়ান হিষ্ট্ৰি বা জিঅগ্ৰাফি পাৰি যিকোনো ভিডিঅ' পাবলৈ ভিডিঅ' আপলোড দিয়াৰ পাই যাব আমি আহোম কিংডমৰ বিষয়ে ডিচকাছ কৰিম চংডম কেতিয়াৰ পৰা কেতিয়ালৈকে ত্ৰিছ টি আছিল যদি আমি কওঁ তেন্তে বাৰশ আঠাইছৰ পৰা ওঠৰশ আঠাইছ লৈকে ঠিক আছে প্ৰায় ছয়শ বছৰ বাৰশ আঠাইশৰ পৰা ওঠৰশ আঠাইছ লৈকে আহোম ৰাজ্য ত্ৰিছ টি আছিল ঠিক আছে আচ্ছা ত' এতিয়া আমি প্ৰথমে আলোচনা কৰিব লাগিব আহোম ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিল বা কি পৰিস্থিতিত আহোম ৰাজ্য প্ৰতিষ্ঠা হ'ল তো এই গোটেইখিনি কিন্তু মই কভাৰ কৰিম তো তোমালোকে চাই যাবা আৰু পাৰিলে নোটছ বনাই যাবা ইয়াৰ পৰা ঠিক আছে ইয়াৰ পৰা তোমালোকে নোটছ বনাই ল'ব পাৰিবা ধুনীয়াকৈ আৰু যদি তোমালোকৰ স্পেচিয়েল নোট লাগে পি ডি এফ ফৰ্মেটত তেন্তে ডেছক্ৰিপশ্যনত আমাৰ নম্বৰ দিয়া থাকিব কণ্টেক্ট নম্বৰ সেই নম্বৰত কল কৰিলে বা হোৱাটচএপ কৰিলে তোমালোকে কনটেক্ট কৰি নোটছ ল'ব পাৰিবা ঠিক আছে অল ৰাইট চোৱা চুকাফা আছিল আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা অৰ্থাৎ আহোম কোনে প্ৰতিষ্ঠা কৰিছিল আহোম সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল চুকাফা ঠিক আছে আচ্ছা চুকাফাই মাওলুং এৰি মাওলুং বুলি এটা চাই আছে মাউলুং এৰি এই পৰিয়ালবৰ্গলৈ অনুগামীলৈ আমি পাম ঠিক আছে পৰিয়ালবৰ্গ আৰু অনুগামীলৈ পাটকাই পৰ্বত পাৰ হৈ পাটকাই পৰ্বত পাৰ হৈ ব্ৰহ্ম দেশৰ পৰা মানে বৰ্তমান ম্যানমাৰৰ পৰা বাৰশ আঠাইশত অসমত আহিছিল ঠিক আছে বাৰশ আঠাইশত অসমত প্ৰৱেশ কৰে ঠিক আছে অকে চ' চুকা পাই অসমত আহি প্ৰথমতে তেওঁ কিন্তু একেবাৰে যে ৰাজধানী স্থাপন কৰিছিল তেনেকুৱা নহয় অসমত আহি তেওঁলোকে এনেকে থাকিছিলে থকাৰ পিছত তেওঁ এটা ধুনীয়া ঠাই চাই যি ঠাইত ৰাজধানী পাতিলে ভাল হ'ব তেনেকুৱা এটা ঠাই চাই তেওঁক কি কৰিলে জিলাৰ চৰাইদেউ ঠিক আছে চৰাইদেউত তেওঁলোকে কি কৰে আহোম ৰাজ্যৰ ৰাজধানী পাতে কিমান চনত বাৰশ তেপন্ন ঠিক আছে বাৰশ তেপন্ন চনত স্থায়ী ৰাজধানী পাতে ঠিক আছে অকে ক'ত ৰাজধানী আছিল চৰাইদেউ আৰু এই ৰাজধানী আছিল স্থায়ী আছিলে পৰৱৰ্তী সময়ত আমি পাম যে এই ৰাজ্যৰ সীমা আৰু বিস্তৃত হয় অৰ্থাৎ আহোমৰ সাম্ৰাজ্য বিস্তাৰ হয় ত' গতিকে চোৱা প্ৰথমে চুকাফাৰ সীমা আছিল পূবে বুঢ়ীদিহিং নদী ঠিক আছে পূবে আছিল বুঢ়ীদিহিং নদী পশ্চিমে আছিল দীঘা নদী ঠিক আছে পশ্চিমে দীঘা নদী আৰু উত্তৰে আছিল ব্ৰহ্মপুত্ৰ নদী আৰু দক্ষিণে আছিল নাগা পৰ্বত বা নাগাপাহাৰ ঠিক আছে ত' চুকাফাৰ সাম্ৰাজ্য কিমান আছিল পূবে আছিল বুঢ়ীদিহিং পশ্চিমে আছিল দীঘ নদী তাৰপিছত উত্তৰে আছিল ব্ৰহ্মপুত্ৰ নদী আৰু দক্ষিণে আছিল নাগাপাহাৰ ঠিক আছে অলৰাইট চোৱা চুকাফাৰ নামৰ লগত সাত ৰজা মাৰি এক ৰজা কৰা আহ কথাও মুখে মুখে প্ৰচলিত অৰ্থাৎ চুকাফাই কি কৰি সাতজন ৰজা মাৰি নিজে ৰজা হৈছিল ত' গতিকে সাত ৰজা মাৰি এৰ এক ৰজা কৰাৰ কথাও মানুহৰ মুখে মুখে প্ৰচলিত ঠিক আছে অল ৰাইট এতিয়া চোৱা চুকাফা যেতিয়া পাটকাই পৰ্বত পাৰ হৈ ব্ৰহ্মদেশৰ পৰা অসমলৈকে আহিলে তেতিয়া চুকাফাৰ সৈতে কিমান সৈন্য আছিল আৰু কিমান অনুৰাগী আছিল বা কিমান লৈ চুকাফা অসমত প্ৰৱেশ কৰিছিল সৈন্য লৈ আহিছিল ন হেজাৰ সৈন্য তিনিগৰাকী পত্নী ঠিক আছে পত্নী কেইগৰাকী তিনিগৰাকী পত্নী চাৰিজন সম্ভ্ৰান্ত লোক চাৰিজন তেওঁলোক তেওঁৰ মানে কাষৰ সম্ভ্ৰান্ত লোক ঠিক আছে দুটা হাতী আৰু তিনিশ ঘোঁৰা লৈ অসমত প্ৰৱেশ কৰে ঠিক আছে ত' দুটা হাতী তিনিশ ঘোঁৰা চাৰিজন সম্ভ্ৰান্ত লোক তিনিগৰাকী পত্নী আৰু ন হেজাৰ খণ্ডলৈ চুকাফা অসমত প্ৰৱেশ কৰে পাটকাই পৰ্বত পাৰ হৈ অলাইট চ ইয়াৰ ওপৰত কিন্তু কুৱেশ্যন আহিব পাৰে তোমালোকে অলপ মন দিবা চুকাফাই কিমান বছৰ ৰাজত্ব কৰিছিল চুকাফাই ৰাজত্ব কৰিছিল ঊনচল্লিশ বছৰ চাৰি মাহ পোন্ধৰ দিন ঠিক আছে ঊনচল্লিশ বছৰ চাৰি মাহ পোন্ধৰ দিন ৰাজত্ব কৰাৰ পিছত চুকাফাৰ বাৰশ আষষ্টিত ঠিক আছে বাৰশ আষষ্ঠি এৰিত তেওঁৰ মৃত্যু হয় ৰাইট চ' এতিয়া আমি এই শ্লাইডত কি কি পালো চুকাফা প্ৰতিষ্ঠাপক চুকাফা চুকাফা চৰাইদেউত ৰাজধানী পাতিছিল কিমান চনত বাৰশ তেপন্ন চনত এয়া ইম্পৰ্টেণ্ট তাৰপিছত সীমাৰ বিষয়ে পালো আমি আৰু লগতে আমি কি পালো সাত ৰজা মাৰি এক ৰজা কৰা বুলি কোন ৰজাক জনা যায় তেন্তে চুকাফা তাৰপিছত চোৱা কিমান সৈন্যলৈ আহিছিল ন হেজাৰ সৈন্য তিনিগৰাকী পত্নী ৰাজত্ব কৰিছিল ঊনচল্লিশ বছৰ চাৰি মাহ পোন্ধৰ দিন ৰাজত্ব কৰিছিল আৰু কিমান চনত চুকাফাৰ মৃত্যু হয় বাৰশ আঠষষ্ঠি এ ডি অল ৰাইট চুকাফাৰ পিছত চোৱা চুকাফাৰ পিছত কোনে ৰজা হয় তেওঁৰ পুতেক চুতে চুতুফা ৰজা হয় ঠিক আছে চুকাফাৰ পিছত চুতুফা ৰজা হয় কিমান চনত বাৰশ আঠষষ্ঠিত চুকাফাৰ মৃত্যু হৈছে তেন্তে বাৰশ আঠষষ্ঠিত চুতুফা ৰজা হয় ঠিক আছে আৰু তেওঁৰ ৰাজত্বৰ পিছত কিছুমান আৰু ৰজাই আৰু কিছু ৰজাই মানে আহোম ৰাজ্য শাসন কৰে তেওঁলোকে ইমান এটা কাৰ্য কৰা নাছিলে বা তেওঁলোকে ইমান হেৰি চিগনিফিকেণ্ট কাম কৰা নাছিলে গতিকে তেওঁলোকৰ জাষ্ট নামবিলাক জানি ৰাখিলা হ'ল ঘটনা বুলি আমি তেনেকুৱা সবিশেষ নপঢ়িলেও হ'ব ঠিক আছে তো তোমালোকে নামবিলাক শুনি ল'বা চুবি নফা তাৰপিছত চুখাংফা চুখৰাংফা তাৰপিছত চুতুফা তাৰপিছত টাউ মাটি আৰু চুডিংফা চুডাংফাই ঠিক আছে ত' চুডাংফা হ'ব চুডাংফাই ৰাজত্ব কৰিছিল ঠিক আছে আচ্ছা এতিয়া আমি নেক্সট চাম কোন ৰজাৰ বিষয়ে চুডাংফাৰ বিষয়ে চাম ঠিক আছে চুডাংফা

সাতান তেৰশ সাতানব্বৈৰ পৰা চাৰিশ সাতলৈকে ৰাজত্ব কৰিছিল ঠিক আছে তেৰশ সাতান্নব্বৈৰ পৰা চাৰিশ সাতলৈকে তেওঁ ৰাজত্ব কৰিছিল আহ তেৰশ সাতানব্বৈ চনত মন্ত্ৰীসকলে অৰ্থাৎ এই আহ আহোম মন্ত্ৰীসকলে তেওঁক কিন্তু ৰাজবাটত বহুৱাইছিল ঠিক আছে মানে ৰজা বনাইছিল তেওঁ আহোম ৰজা টাউ খামাটিৰ পুত্ৰ আছিল ঠিক আছে আহোম ৰজা টাউ খামাটিৰ পুত্ৰ আছিল চুডাংফা ঠিক আছে যদিও আহোম ৰজাৰ পুত্ৰ আছিল কিন্তু তেওঁৰ জন্ম কিন্তু ৰাজপ্ৰাসাদত হোৱা নাছিল তেওঁৰ জন্ম ৰাজপ্ৰাসাদত হোৱা নাছিল কত হৈছিল তেওঁৰ জন্ম হাবুঙৰ এটা ব্ৰাহ্মণ পৰিয়ালত চুডাংফাৰ জন্ম হয় হাবুঙৰ এটা ব্ৰাহ্মণ পৰিয়ালত চুডাংফাত জন্ম হোৱাৰ বাবে তেওঁক কিন্তু বামুণ বামুণ বামুণী কোঁৱৰ বুলিও তেওঁক জনা যায় ঠিক আছে আমটো মনত ৰাখিবা তোমালোকে যে হাবুঙৰ এটা ব্ৰাহ্মণ পৰিয়ালত তেওঁ ডাঙৰ দীঘল হোৱা বা জন্ম হোৱাৰ বাবে তেওঁক বামুণী কোঁৱৰ বুলি জনা যায় ঠিক আছে এতিয়া চুডাংফাইক ৰজা কোনে বনালে মন্ত্ৰীসকলেংফাৰ ৰজা হৈ চৰাগুড়ত ৰাজধানী কেইটা তোমালোকে মনত ৰাখিবা যে চুডাংফাই ক'ত ৰাজধানী পাতিছিল চৰাগুৰাত ৰাজধানী পাতিছিল ঠিক আছে অল ৰাইট তাৰপিছত চোৱা তেওঁ আহোম সাম্ৰাজ্যৰ প্ৰথমবাৰৰ বাবে শিঙৰি ঘৰত উঠাৰ প্ৰথা প্ৰচলন কৰে প্ৰথা হ'ব বা কথা বুলি ক'ব পাৰা তোমালোকে শিঙৰী ঘৰত উঠা যি প্ৰথা প্ৰচলন কৰিছিল ত' এই প্ৰচলন কৰিছিল চুডাংফা একো শিঙৰী ঘৰ কি হয় মই বুজাই দিছো ত' শিঙৰী গছৰ তেওঁলোকে কি বনাইছিল ঘৰ বনাইছিল ঠিক আছে আৰু তিনি মহলীয়া আছিল সেই ঘৰ ঠিক আছে ত' যেতিয়া কোনোবাই ৰজা হৈছিল ৰজা হোৱাৰ পিছত তেওঁ প্ৰথম মহলত উঠিছিল অৰ্থাৎ প্ৰথম যিটো লেয়াৰ ফাৰ্ষ্ট ফ্লৰত উঠাৰ পিছত আৰু তলত দুজন দুজন নাগৰিকক থিয় কৰাই দিছিল তাৰপিছত ৰাজৰ মানে ৰজাক যেতিয়া অভিষেক কৰিব গা ধুৱাব সেই ৰজাৰ গা ধোৱা পানী সেই মানুহ দুজনৰ ওপৰত পৰিছিল আৰু সেই মানুহ দুজনক পৰৱৰ্তী সময়ত কি কৰা হৈছিল বহুত সোণ ৰূপ মুদ্ৰা আদি দি সেই ৰাজ্যৰ পৰা বাহিৰ কৰি দিছিল কাৰণ কি আছিল চোৱা কাৰণ আছিল তেওঁলোকে বিশ্বাস কৰিছিল যে এই ৰজাক যে গা ধুৱাব গা ধোৱাৰ যিটো পানী সেই পানীৰ লগত ৰজাৰ যিমান বেয়া কাম আছে বা বেয়া হবলগীয়া আছে কিবা সেইবিলাক ধুই যায় ধুই সেই মানুহ দুজনৰ গাত পৰে আৰু সেই মানুহ দুজনক ৰাজ্যৰ পৰা আহ মানে বাহিৰ কৰি দিয়ে গতিকে যিমান দুৰ্ঘটনা হবলগীয়া আছে বা যিমান আহ মানে হেৰি হবলগীয়া আছে মানে তোমালোকে কব পাৰা যে যিমান বেয়া হবলগীয়া আছে সেই বেয়া সেইটো কাটি যায় ঠিক আছে তেওঁলোকেতো বিশ্বাস কৰিছিল অকে অল ৰাইট ত শিঙলী ঘৰত উঠাৰ প্ৰথা কোনে প্ৰচলন কৰিছিল চুডাংফাই প্ৰথমে প্ৰচলন কৰিছিল ঠিক আছে তেওঁৰ দিনত আহোম আৰু টিপামৰ মাজত ৰোৱন হৈছিল ঠিক আছে আহোম আৰু টিপামৰ মাজত ৰৱন হৈছিল চুডাংফাৰ দিনত ঠিক আছে আৰু পৰৱৰ্তী সময়ত কিন্তু কি হয় এই লন মানে সমাপ্ত হোৱাৰ আগতে বুজাবুজি হয় আৰু দুই পক্ষই কি কৰে ভৱিষ্যতে আৰু যুদ্ধ নকৰে বুলি ক'ব পাৰা বুলি ক'ব পাৰা ঠিক আছে তেওঁৰ দিনতে আহোম আৰু নাগাৰ ৰাজ্য় সীমা পাটকাই পৰ্বত আহোম আৰু নাগাৰ যে সীমা পাটকাই পৰ্বত হব এয়া তেওঁৰ দিনতে অৰ্থাৎ চুডাংফাৰ দিনতেই নিৰ্ধাৰিত হৈছে মই ইয়াতে তেওঁ বুলি ক'লে তোমালোকে মন কৰিবা যে মই হেডলাইনত থকা ৰজাজনৰ বা হেৰিজনৰ নাম কৈছো ৰজাৰ নাম কৈছো অকে ত' যাৰ নাম হেডিঙত থাকিব মই তেওঁ বুলি ক'লে তাকে ইণ্ডিকেট কৰিম ঠিক আছে তাৰপিছত কমতা ৰাজ্যৰ ৰজাই তেওঁৰ জীয়েক ৰাজনীক চুদাংফালৈ বিয়া দিছিল অৰ্থাৎ কমতা ৰাজ্যৰ যি ৰজাৰ জীয়েক আছিল অৰ্থাৎ কন্যা আছিল কন্যাক কিন্তু চুদাংফাৰ সৈতে বিয়া দিছিল আৰু যিয়ে জীয়েকৰ নাম কি আছিল ৰাজনী ৰাজনী আছিল নাম ঠিক আছে ৰাজনীক চুদাংফালৈ বিয়া দিছিল আৰু মিত্ৰতা বিয়া দিয়াৰ পিছত নিশ্চয় সম্বন্ধ হ'ব ভাল সম্বন্ধ তো গতিকে মিত্ৰতা স্থাপন কৰিছিল আৰু তেওঁৰ সময়ত আহোম ৰাজসভাত ব্ৰাহ্মণ ধৰ্মৰ প্ৰৱেশ ঘটে অৰ্থাৎ ব্ৰাহ্মণসকলে কিন্তু তেতিয়া আহোম ৰাজসভাত প্ৰৱেশ কৰিছিল ঠিক আছে ব্ৰাহ্মণ সভা মানে মানুহে বা ব্ৰাহ্মণসকলে আহোম ৰাজসভাত তেতিয়া কিন্তু প্ৰৱেশ কৰিছিল তেওঁৰ দিনতে প্ৰথম ঠিক আছে সেইটো তোমালোকে মনত ৰাখিবা তেওঁ ৰজা হৈ হাবুঙৰ ব্ৰাহ্মণ পৰিয়াল এতিয়া মই অলপ আগতে যে হাবুঙৰ ব্ৰাহ্মণ পৰিয়ালৰ ঘৰত তেওঁৰ জন্ম হৈছিল ডাঙৰ দীঘল হৈছিল এতিয়া যেতিয়া ৰজা হল ৰজা হোৱাৰ পিছত এই ব্ৰাহ্মণ পৰিয়ালক কি কৰিলে তেওঁ এই হাবুঙৰ পৰা লৈ আনি এ চৰা গোৱাত অৰ্থাৎ চৰা গোৱাৰ আশে পাশে তেওঁৰ ৰাজধানীৰ আশে পাশে কি কৰিলে স্থাপন কৰিলে বা মাটি বাৰী দি তাতে এৰ থাকিব দিলে ত কত দিছিলে চাওঁ তেওঁ ৰজা হৈ হাবুঙৰ ব্ৰাহ্মণ পৰিয়ালটো ৰাজধানীলৈ যায় আৰু দিহিং পাৰত দিহিং নদীৰ পাৰত মাটি বাৰী দি তাতে প্ৰতিষ্ঠা কৰে ঠিক আছে আচ্ছা তাৰপিছত চোৱা তেওঁৰ ৰাজত্ব কালত আহোমৰ ৰাজ কাৰেঙত চামদেৱৰ লগত ঠিক আছে এৰ টমদেৱৰ লগত লক্ষী নাৰায়ণৰ পূজা হৈছিল ঠিক আছে লক্ষী নাৰায়ণৰ পূজা কিন্তু এই আহ চুদাংফাৰ দিনতে আৰম্ভ হৈছিল ঠিক আছে অল ৰাইট আৰু বাকী পাঁচজন ৰজাই শাসন কৰিছিল মই ইয়াতে নাম বিলাক দিছো তোমালোকে নাম বিলাক চাব পাৰিছা নব্বৈ বছৰত বাকী আৰু পাঁচজন ৰজাই শাসন কৰিছিল তাতে নাম কেইটা দিয়া হৈছে তোমালোকে নাম কেইটা চাই লবা আৰু নোট ডাউন কৰি ল'বা ঠিক আছে অল দাইট তাৰপিছত মই মেইন যিটো টপিক মানে সেইকেইটা মই একচুৱেলি মানে কভাৰ কৰি আছোঁ পৰীক্ষাৰ বাবে যিবিলাক ইম্পৰ্টেণ্ট হয় সেই ল'জাসকলে ইমান এটা কাম কৰা নাছিলে গতিকে মই জাষ্ট নামকেইটা দিছোঁ তাৰপিছত চোৱা যিবিলাক চিগনিফিকেণ্ট থিং আছিলে সেইবিলাকৰ মই কথা উল্লেখ কৰি আছোঁ আৰু তেওঁলোকৰ যিবিলাক কাম আছিলে সেইবিলাক মই ধুনীয়াকৈ ডেছক্ৰাইব কৰি আছোঁ ঠিক আছে চোৱা চুহুংমুং ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে চুহুংমুং ভেৰি ভেৰি ইম্পৰ্টেণ্ট চ' তোমালোকে চুহুংমুঙৰ বিষয়ে ধুনীয়াকৈ পঢ়িবা চোৱা চুহুংমুং চুহুংমুঙক কি ৰজা বুলি জনা গৈছিল দিহিঙীয়া ৰজা বুলি জনা গৈছিল কিয় ৰজা গৈছিল সেয়া বিষয়েও আমি জানিম চ' চুহুংমুঙক দিহিঙীয়া ৰজা বুলিও জনা যায় ঠিক আছে চুহুংমুং বা দিহিঙীয়া ৰজা তোমালোকে পাবা কেতিয়াৰ পৰা কেতিয়ালৈকে শাসন কৰিছিলে চৈধ্যশ সাতানব্বৈৰ পৰা পোন্ধৰশ ঊনচল্লিছলৈকে চৈধ্যশ সাতান্নব্বৈৰ পৰা পোন্ধৰশ ঊনচল্লিছলৈকে চুহুংমুখ শাসন কৰিছিলে ঠিক আছে টুপি মুফাৰ মৃত্যুৰ পিছত টুপি মুফাৰ মৃত্যুৰ পিছত তেওঁৰ পুতেক অৰ্থাৎ চুপি মুখাৰ পুতেক চুহুংমুং ৰজা হয় কিমান চনত চৈধ্যশ সাতানব্বৈ চনত ঠিক আছে তেওঁ দিহিং নৈৰ পাৰত বকাতত ৰাজধানী পাতিছিল অৰ্থাৎ দিহিং নৈৰ পাৰত তেওঁ ৰাজধানী পতাৰ বাবে কিন্তু তেওঁ দিহিঙীয়া ৰজা বুলি জনা যায় ঠিক আছে তেওঁ দিহিঙীয়া ৰজা বুলি কাক জনা যায় চুহুংমুঙক জনা যায় ঠিক আছে আচ্ছা নেক্সট চোৱা তেওঁৰ দিনত লিখা শ্ৰীস্বৰ্গ নাৰায়ণৰ জন্ম কথা এই এটা পুথি স্বৰ্গ নাৰায়ণৰ জন্ম কথা নামৰ বুৰঞ্জী পুথিখনত আহোমৰ সৈতে হিন্দু দেৱতাৰ সম্পৰ্কও দেখুওৱা হৈছে অৰ্থাৎ আহোমৰ লগত এতিয়া আহ হিন্দু যি দেৱ দেৱী এই দেৱ দেৱীৰ যি সম্পৰ্ক বা পূজা পাৰ্বণ সেই সম্পৰ্কে লিখা আছিল কোন গ্ৰন্থত শ্ৰীস্বৰ্গ নাৰায়ণৰ জন্ম কথা বুৰঞ্জী পুথিত ঠিক আছে অল ৰাইট তাৰপিছত চোৱা তেওঁৰ দিনৰ পৰাই আহোমৰ ৰজাসকলক সৰ্গদেউ বলা হৈছিল অৰ্থাৎ কাৰ দিনৰ পৰা চুহুংমুঙৰ দিনৰ পৰা আহোমৰ ৰজাসকলক কিন্তু স্বৰ্গদেউ বুলি জনা যায় ঠিক আছে চ ভেৰি ভেৰি ইম্পৰ্টেণ্ট তোমালোকে মনত ৰাখিবা ইয়াৰ ওপৰত কুৱেশ্যন আহে যে কাৰ দিনৰ পৰা আহোম ৰজাসকলক সৰ্গদেউ বুলি জনা যায় ত' এয়া হ'ব চুহুংমুঙৰ দিনৰ পৰা বা দিহিঙীয়া ৰজাৰ পৰা ঠিক আছে ত' প্ৰথম তেনেহলে সৰ্গদেউ কোন আছিল চুহুংমুং বা দিহিঙীয়া ৰজা ঠিক আছে চ' এয়া আছিল তাৰপিছত তোমালোকে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা আৰু ফ্ৰেণ্ডছসকলৰ মাজত শ্বেয়াৰ কৰিবা ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় কোনোবা যদি আছাম পুলিচ এছ আই বা গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ডি এম ই ডি এইচ এছ বা কম্বাইন একজাম যি হ'বলগীয়া আছে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ পৰীক্ষা হ'বলগীয়া আছে গোটেই পৰীক্ষাৰ বাবে ইম্পৰ্টেণ্ট হয় আৰু মই মানে ডেছক্ৰাইপটিভাৱে ডেছক্ৰিপ্টিভভাৱে তোমালোকক বুজাই দিছোঁ চ' ইয়াৰ পৰা নটছ্ছো তোমালোকে বনাই ল'ব পাৰিবা ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় অ'কে অল ৰাইট চোৱা আহ তেওঁ নিজে স্বৰ্গ নাৰায়ণ উপাধি লৈছিল অৰ্থাৎ আহ চুহুংমুঙে কি উপাধি লৈছিল স্বৰ্গ নাৰায়ণ উপাধি লৈছিল ঠিক আছে তেওঁৰ দিনত তুতীয়াসকলৰ সৈতে সংঘাত সংঘাত হৈছিল ঠিক আছে অৰ্থাৎ চুহুংমুঙৰ তুতীয়াসকলৰ সৈতে সংঘাত হৈছিল আৰু চাম আমি বেলেগ ৰজাসকলৰ সৈতে সংঘাত হৈছিল তেওঁৰ ঠিক আছে ত' প্ৰথমে কাৰ সৈতে হৈছিল তুতীয়াসকলৰ সৈতে হৈছিল কিমান পোন্ধৰশ তেৰ ঠিক আছে পোন্ধৰশ তেৰৰ পৰা পোন্ধৰশ আঠাইছলৈকে তেওঁলোকে আহ অসম ৰাজ্য সংঘাত আছিল পৰাস্ত কৰি নীতিপালক পৰাস্ত কৰি সমগ্ৰ তুতীয়া ৰাজ্য অধীনত লয় অৰ্থাৎ কাৰ অধীনত লয় আৰু এই অঞ্চলৰ প্ৰশাসনিক ব্যৱস্থা চোৱাৰ বাবে শদিয়া খোৱা গোহাঁই এই নাম ইম্পৰ্টেণ্ট শদিয়া খোৱা গোহাঁই মানে প্ৰতিষ্ঠা কৰে এটা মানে এটা অঞ্চল অৰ্থাৎ চুতীয়া অঞ্চল দখল কৰিছে তুতীয়া অঞ্চল দখল কৰি তাতে এডমিনিষ্ট্ৰেটিভ হেড হিচাপে শদিয়া খোৱা গোহাঁই বুলি এটা পদ সৃষ্টি কৰিছে আৰু উম প্ৰথম শদিয়া হোৱা গোহাঁই কোন আছিল ফ্ৰান ফ্ৰান্সেংমুং বৰগোহাঁই ঠিক আছে ফ্ৰাঞ্চেংমুং বৰগোহাঁই আছিল প্ৰথম শদিয়া হোৱা গোহাঁই এয়া তোমালোকৰ কুৱেশ্যন আহিব পাৰে যে প্ৰথম শদিয়া হোৱা গোহাঁই কোন তেন্তে হোৱা গোহাঁই হৈছে ফ্ৰান্সেংমুং বৰগোহাঁই ঠিক আছে তাৰপিছত চোৱা চুহুমুঙৰ সৈতে কছাৰীসকলৰ সংঘাত হৈছিল ঠিক আছে কছাৰীসকলৰ সংঘাত হৈছিল কিমান চনত পোন্ধৰশ একত্ৰিশ ফিফটিন থাৰ্টি ওৱানত কছাৰীসকলৰ সৈতে সংঘাত হৈছিল আৰু কছাৰী ৰজা খুন কুক খুন খুৰক খুন খুৰক ঠিক আছে খ খচুকা ন খুন খুৰক আঁতৰাই দেওচাঙত দেওচেত নামৰ এজন কোঁৱৰক কোঁৱৰলীয়া ৰজা পাতিছিল ঠিক আছে খুন খুৰক সদায় মানে গুচাইছিল গুচাই ডেটচুং ডেটছুং নামৰ এজন যুৱকক তেওঁলোক কৰিছিল কিন্তু কৰ্তলীয়া ৰজা পাতিছিল ঠিক আছে আৰু এই পৰৱৰ্তী সময়ত এই ডেটছুঙে কি কৰে এই ৰাজ্যটো নিজৰ অধীনত আনিব বিচাৰে অৰ্থাৎ তেওঁ হেড হব বিচাৰে ত' তাৰ পিছত তেওঁক হত্যা কৰি কিন্তু সমগ্ৰ ৰাজ্য আহোমত তেওঁলোকে ইনক্লুড কৰিছিল ঠিক আছে এতিয়া পাম চোৱা পোন্ধৰশ সত্ৰিশত ডেটচুং আহ স্বাধীনতা ঘোষণা কৰিবলৈ অৰ্থাৎ তেওঁ স্বাধীন ৰাষ্ট মানে ৰজা বুলি ঘোষণা কৰাৰ কথা তেওঁ জানিব পায় যে ঘোষণাৰ চেষ্টা কৰিছিল তেওঁ তেতিয়া তেওঁ হত্যা কৰি কিন্তু সেই ৰাজ্য আহ নিজৰ অধীনত আনিছিল তেওঁ ঠিক আছে আৰু এটা নতুন পদৰ সৃষ্টি কৰিছিল নতুন পদৰ নাম আছিল কি মৰংগী খোৱা গোহাঁই আৰু মৰংগী খোৱা গোহাঁই তেওঁ এই পদৰ সৃষ্টি কৰিছিল ঠিক আছে আৰু এজন বিষয়াই নিযুক্তি দিছিল মৰঙ্গী খোৱা গোহাঁই গোহাঁই বুলি এজন বিষয়াই নিযুক্তি দিছিল তেন্তে প্ৰথম মৰঙ্গী খোৱা গোহাঁই কোন আছিল চুৰপাবৰ চুতীয়া চুৰপাবৰ চুতীয়া আছিল প্ৰথম মৰঙি খোৱা গোহাঁই তোমালোকে মনত ৰাখিবা ইয়াৰ ওপৰত কুৱেশ্যন আহে যোৱা পৰীক্ষাত আহিছে যে প্ৰথম মৰঙ্গী খোৱা গোহাঁই বুলি কাক জনা যায় তেন্তে হ'ব আমাৰ চুৰপাবৰ চুতীয়া ঠিক আছে চুৰপাবৰ চুতীয়া প্ৰথম মৰঙ্গী খোৱা গোহাঁই আৰু পাৰিম আৰু এটা কি পালো আমি শদিয়া খোৱা গোহাঁই আৰু এটা শদিয়া খোৱা গোহাঁই হৈছে কোন প্ৰথম আহ ফ্ৰাঞ্চেং মু বৰগোহাঁই ঠিক আছে অল ৰাইট আৰু চোৱা তেওঁ মণিপুৰৰ ৰজাৰ লগত বৈবাহিক সম্পৰ্কৰ আৰু কটকি অহা যোৱাৰ মাধ্যমেৰে বন্ধুত্ব তেওঁ মণিপুৰৰ ৰজাৰ লগত তেওঁৰ কিন্তু বন্ধুত্বপূৰ্ণ সম্পৰ্ক আছিলে ঠিক আছে আৰু তেওঁ কি কৈছে উৰিষ্যাৰ ৰজাৰ লগত ঠিক আছে উৰিষ্যাৰ উৰিষ্যাৰ ৰজাৰ লগতো তেওঁৰ ভাল সম্পৰ্ক আছিলে বন্ধুত্ব সম্পৰ্ক আছিলে আৰু এই বন্ধুত্ব সম্পৰ্ক থকাৰ বাবে উৰিষ্যাৰ জগন্নাথ মন্দিৰৰ কাষত তেওঁ কিন্তু এটা পুখুৰী খন্দাইছিলে ঠিক আছে এটা পুখুৰী খন্দাই ঠিক আছে এইটো মনত ৰাখিবা জগন্নাথ মন্দিৰৰ কাষত পুখুৰী কোনে খন্দাই আছিল চুহুংমুঙে পুখুৰী খন্দাইছিল জগন্নাথ মন্দিৰৰ কাষত ঠিক আছে আৰু চুহুংমুঙে ভূঞাসকলক বস বছ কৰি ঠিক আছে অৰ্থাৎ ভূঞাসকলকৰ তেওঁৰ অধীনত আনিছিল অধীনত আনি এই অঞ্চল কিন্তু দখল কৰিছিল ঠিক আছে অৰ্থাৎ চুহুংমুঙে কিন্তু আহ ক্ষীপ্ৰ গতিত সাম্ৰাজ্য বিস্তাৰ কৰিছিল ঠিক আছে সাম্ৰাজ্য বিস্তাৰ কৰিছিল ক্ষীপ্ৰ গতিত অৰ্থাৎ প্ৰথমে আমি কি পালোঁ চুতীয়া ৰাজ্য তাৰপিছত কছাৰী ৰাজ্য তাৰপিছত ভূঞাসকলক বছ কৰিছিল ত' এই ধৰণে কিন্তু চুহুংমুৱে সাম্ৰাজ্য বিস্তাৰ কৰি গৈ আছিল অল ৰাইট অ'কে তাৰপিছত চোৱা নেক্সট আৰু চুহুংমুৰে এইবিলাক শব্দ তথ্য তেওঁৰ ৰাজত্ব কালত পোন্ধৰশ সাতাইশ এডিত মুছলমান সেনাপতি বৰ বড়োজী বড়োজিৰে কিন্তু অসম আক্ৰমণ কৰিছিল ঠিক আছে প্ৰথম মুছলমান আক্ৰমণ কৰিছিল বড়োজিৰে কিমান চনত আহোম ৰাজ্য আক্ৰমণ কৰিছিল পোন্ধৰশ সাতাইছ চনত ঠিক আছে পোন্ধৰশ সাতাইছ চনত এই যুদ্ধত ফ্ৰান্সেংমুং বৰগোহাঁইৰ মৃত্যু হয় আৰু ফ্ৰান্সিংমুং বৰগোঁহাই কোন আছিল শদিয়া খোৱা গোহাঁই আৰু সেই শদিয়া খোৱা গোহাঁই ফ্ৰাঞ্চিংমুং বৰগোহাঁইৰ মৃত্যু হয় আৰু তেওঁৰ পত্নী মূলা গাভৰু তুবৰ্কীৰ বিৰুদ্ধে হাতীৰ পিঠিত উঠি যুদ্ধ কৰিছিল অৰ্থাৎ ফ্ৰান্সিং মু বৰগোহাঁইৰ ঘৈণীয়েক কোন আছিল এয়া কুৱেশ্যন আহিছিল কম্পিটিটিভ এক্সামত ত' ফ্ৰান্সিং মু বৰগোহাঁইৰ ঘৈণীয়েক আছিল মুলা গাভৰু ঠিক আছে মুলা গাভৰুও কি কৰিছিল তুৰ্বকৰ বিৰুদ্ধে হাতীৰ পিঠিত উঠি যুদ্ধ কৰি থকাৰ সময়তো কিন্তু তেওঁ প্ৰাণ হেৰুৱায় অৰ্থাৎ হত্যা হয় বা প্ৰাণত্যাগ কৰে ঠিক আছে পিছত ভৰালী নদীৰ ভৰালী নদীত হোৱা জলযুদ্ধত মৃত্যু হয় এই তুবৰ্কৰ সৈতে যুদ্ধ কৰি মূলা গাভৰুৰ মৃত্যু হৈছিল আৰু মূলা গাভৰুৰ মৃত্যু কেতিয়া তুবৰ্কৰ মৃত্যু কেতিয়া হ'ল তুবৰ্কৰ মৃত্যু হল এই ভৰালি ভৰালী নদীৰ পাৰত উম যেতিয়া যুদ্ধ হৈছিল ভৰালী নদীত তেতিয়া তুবৰ্কৰ মৃত্যু হয় ঠিক আছে প্ৰায় বিয়াল্লিছ বছৰ ৰাজত্ব কৰাৰ পিছত শ ঊনচল্লিশ চনত কিন্তু মৃত্যু হয় কিমান কৰিছিল ঠিক আছে আৰু তেওঁৰ ৰাজত্ব কালত জনসংখ্যা নিৰ্ধাৰণ অৰ্থাৎ আমি যে চেঞ্চাছ কৰোঁ ঠিক আছে এই চেঞ্চাছৰ কিন্তু তেওঁ প্ৰথম ষ্টাৰ্ট কৰিছিল আহোম ৰাজত্বত ঠিক আছে ত' তেওঁৰ ৰাজত্ব কালত জনসংখ্যা নিৰ্ধাৰণৰ প্ৰথম আঁচনি হাতত লোৱা হৈছিল আৰু প্ৰজাসকলক শ্ৰেণী বা গোট হিচাপে বিভাজন কৰা হৈছিল শ্ৰেণী বা গোট হিচাপে বিভাজন কৰিছিল তেনেহলে প্ৰথম অসমৰ ৰাজত্ব কালত লোকপ্ৰিয়ল বা চেঞ্চাছ কোনে আৰম্ভ কৰিছিল ত জনগন আৰম্ভ কৰিছিল বা জনসংখ্যা নিৰ্ধাৰণ আৰম্ভ কৰিছিল আহ চু হুংমুং ঠিক আছে মনত ৰাখিবা তেওঁৰ দিনতে উজনি অসমত শ্ৰীমন্ত শংকৰদেৱৰ তত্বাৱধানত অৰ্থাৎ চুহুংমঙৰ দিনতে উজনি অসমত শ্ৰীমন্ত শংকৰদেৱৰ তত্বাৱধানত বৈষ্ণৱ ধৰ্মৰ আন্দোলন গা কৰি উঠিছিল ঠিক আছে বৈষ্ণৱ ধৰ্মৰ আন্দোলন গা কৰি উঠিছিল শ্ৰীমন্ত শংকৰদেৱৰ তত্ববৰ্ধনত চুহুং মঙৰ দিনত ঠিক আছে আৰু চোৱা ইয়াতে এটা ভেৰি ভেৰি ইম্পৰ্টেণ্ট পইণ্ট মই ইয়াতে ডেছক্ৰাইব কৰিছো চোৱা তেওঁৰ সাম্ৰাজ্যবাদী নীতি অৰ্থাৎ চুহুংমুঙে যি প্ৰকাৰে স্ৰাজ্য বিস্তাৰ কৰিছিল এই সাম্ৰাজ্যবাদী নীতিৰ বাবে কিন্তু চুহুংমঙক কি বুলি কোৱা হৈছিল অসমৰ নেপলিয়ান বুলি আখ্যা দিয়া হৈছিল তেনেহ'লে অসমৰ নেপলিয়ান বুলি আখ্যা দিয়া হৈছিল অসমৰ নেপলিয়ান বুলি আখ্যা দিয়া হৈছিল চুহুংমঙক ঠিক আছে অল ৰাইট এতিয়া চুহুংমং এতিয়ালৈকে ৰাজত্ব কৰিলে বিয়াল্লিছ বছৰ ৰাজত্ব কৰিলে পোন্ধৰশ ঊনচল্লিছলৈকে ঠিক আছে তাৰ পিছত কোনে ৰজা হয় অসমৰ সেই বিষয়ে আমি ডেছক্ৰাই মানে ডেছক্ৰাইব কৰিম চোৱা চুহুংমুঙৰ পিছত কোনে ৰজা হয় চুকলংমুং ৰজা হয় চুহুংমুঙৰ পিছত চুকলংমুং ৰজা হয় চুহুংমুঙৰ পিছত তেওঁৰ পুতেক পুতেক চুকলুংমুং ৰজা হয় তেওঁ গড়গাঁৱত গড়গাঁৱত স্থায়ী ৰাজধানী স্থাপন কৰিছিল তেওঁ কি কৰিছিল গড়গাঁৱত স্থায়ী ৰাজধানী স্থাপন কৰিছিল কোনে চুকলংমুঙে ঠিক আছে আৰু আমি ৰাজধানী কেনেকৈ মানে সলনি হৈ আছে প্ৰথমে কি পালোঁ প্ৰথমে পালোঁ আমি চৰাই দেওঁ তাৰপিছত বাকী যি ৰাজধানীবিলাক পালোঁ তো সেই ৰাজধানী হিচাপে আমি তুহুংমুঙে ৰাজধানী কোন স্থাপন ক'ত স্থাপন কৰিলে গড়গাঁৱত ৰাজধানী স্থাপন কৰিলে ঠিক আছে তেওঁৰ দিনতে কোচৰ সৈতে কি হয় কোচৰ সৈতে আহোমৰ প্ৰথম চনত পোন্ধৰশৰ পৰা সাতচল্লিছলৈকে আৰু কোচ সৈন্যক পৰাস্ত কৰি এ কোচ সৈন্যক পৰাস্ত কৰি তাত এটা উৎসৱ পালন কৰিছিল অৰ্থাৎ এটা উৎসৱ উদযাপন কৰিছিল ৰিক্থবন উৎসৱ ইয়াৰ পৰা কুৱেশ্যন আহে যে কোচক ৰাজ্যক মানে কোচ ৰাজ্যক পৰাজিত কৰি আহোমসকলে কি উৎসৱ পালন কৰিছিল ৰিক্সৱন উৎসৱ পালন কৰিছিল ঠিক আছে চুকলেংমুঙৰ নৰা আৰু শ্যামাসকলৰ মাজত হোৱা যুদ্ধ হোৱা বিবাদত হস্তক্ষেপ কৰি নৰা কন্যা চাওচিং কুঁৱৰীক বিয়া কৰিছিল ঠিক আছে অৰ্থাৎ চুহুংমুঙে কাক বিয়া কৰিছিল চাওচিং কুঁৱৰীক কাৰ কন্যা আছিল নৰা কন্যা অৰ্থাৎ আহ শ্যামাসকলৰ কন্যা আছিল চাওচেংমুং ঠিক আছে অল ৰাইট তেওঁৰ পত্নীৰ পৰামৰ্শত তেওঁ কিন্তু কি কৰিছিল গড়গাঁৱত গড় নিৰ্মাণ কৰিছিল ঠিক আছে অৰ্থাৎ গড়গাঁৱত গড় নিৰ্মাণ কোনে কৰিছিল চুকলেংমুগা নিৰ্মাণ কৰিছিল কাৰ পৰামৰ্শত তেওঁৰ পত্নীৰ পৰামৰ্শত আছিল চাওচেং কুঁৱৰী চাওচেং কুঁৱৰী আছিল তেওঁৰ উম পত্নী ঠিক আছে তেওঁৰ ৰাজত্ব কালত প্ৰথম আঠচুকীয়া ৰূপৰ মুদ্ৰাৰ ব্যৱহাৰ কৰা হয় ঠিক আছে প্ৰথম আঠচুকীয়া ৰূপৰ মুদ্ৰা কোনে ব্যৱহাৰ কৰিছিল চুকলেং মুঙে ব্যৱহাৰ কৰিছিল আৰু এই মুদ্ৰাৰ ওজন কিমান আছিল এক তলা ওজন আছিল এই মুদ্ৰাৰ ওজন আছিল এক তলা ঠিক আছে তেওঁৰ ৰাজত্ব কালত গড়গাঁও নগৰ ঠিক আছে তাৰপিছত গড়গাঁও পুখুৰী তাৰপিছত কাঁহী কুছি তাৰপিছত চাউলিমুখ মাথাউৰি নাগা আলি আদি নিৰ্মাণ কৰা হৈছিল ঠিক আছে ত' কি কি কৰিছিল গড়গাঁও নগৰ ঠিক আছে গড়গাঁও পুখুৰী কাঁহী কুচি চালিমুখৰ মাথাউৰি আৰু নাগা আলি নিৰ্মাণ কৰিছিল চুকলেংমুয়ে অল ৰাইট অল ৰাইট ঠিক আছে ত' এতিয়া আমি ডিছকাছ কৰিম চুখা মাফাৰ বিষয়ে চুখা মাফা বা খৰা ৰজা ত' এতিয়া তোমালোকে নামবিলাক দুটা দুটাকৈ পাই যাবা ত' অলপ মনত ৰাখিবা ঠিক আছে আৰু নোটছ কৰি ল'বা চ' নোটছ নকৰা কিন্তু তোমালোকে এই নামবিলাক মনত ৰাখিব নোৱাৰিবা আৰু যদি তোমালোকৰ ৰেডিমেড নোটছ লাগে যিহেতু সময় কম আছে পৰীক্ষাৰ বাবে তোমালোকৰ ৰেডিমেড নোটছ লাগিলে মোৰ হোৱাটছআপ নম্বৰত কণ্টেক্ট কৰিবা তোমালোকে ৰেডিমেড নোটছ পাই যাবা ঠিক আছে চোৱা চুকলং মোন ঠিক আছে বা চুকলেং মুঙৰ পিছত তেওঁৰ ৰজা কোনে ৰজা হয় চুকলং মুঙৰ পিছত ৰজা হয় তেওঁৰ পুত্ৰ চুখা মাফা ৰজা হয় ঠিক আছে নামবিলাক অলপ ডিফিকাল্ট তোমালোকে মনত ৰখাৰ চেষ্টা কৰিবা ঠিক আছে ত' চুখা মাফা ৰজা হয় কেতিয়া চুকলেং মুঙৰ পিছত ঠিক আছে আৰু এইজন সৰ্গদেৱ এইজন সৰ্গদেৱ বুলি কাক বুজাইছে চুখা মাফা চুখা মাফা মাফাই কেতিয়ালৈকে মানে কিমান বছৰলৈকে ৰাজত্ব কৰিছিল তেওঁ ৰাজত্ব কৰিছিল পঞ্চাছ বছৰলৈকে ফিফটি ইয়াৰ্চলৈকে তেওঁ ৰাজত্ব কৰিছিল অৰাইট ঠিক আছে এতিয়া চোৱা এবাৰ হাতীৰ পিঠিৰ পৰা পৰি এটা ভৰি খোৰা হোৱাৰ বাবে তেওঁৰ নাম হয় কি খোৰা ৰজা ঠিক আছে চুকা মাফা চুকা মাফা খোৰা ৰজা বুলি কিয় কোৱা হৈছিল হাতীৰ পিঠিৰ পৰা পৰি তেওঁৰ ভৰি এটা খোৰা হৈছিল ত' সেইবাবে তেওঁৰ নাম হয় খোৰা ৰজা ঠিক আছে মনত ৰাখিবা তাৰপিছত চোৱা তেওঁৰ দিনত কোচ ৰজা নৰনাৰায়ণে আহোম ৰাজ্য আক্ৰমণ কৰিছিল অৰ্থাৎ কোচ ৰাজ মানে ৰজা নৰনাৰায়ণৰ আহ সেনাপতি চিলাৰায়ে কিন্তু আহোম ৰাজ্য আক্ৰমণ কৰিছিল ঠিক আছে ইয়াতে মই কৰিছো চোৱা আহ কোচ ৰজা নৰনাৰায়ণৰ কেতিয়া আক্ৰমণ কৰিছিল পোন্ধৰশ বাষষ্ঠিত পোন্ধৰশ বাষষ্ঠিত কোচ ৰাজৰনাৰায়ণৰ ভায়েক ভায়েক চীৰায়ে আহোম ৰাজ্য় আক্ৰমণ কৰিছিল ঠিক আছে আৰু এই আক্ৰমণত কিন্তু আহোমসকলে পশ্চিম ফালে অৰ্থাৎ ৰাজধানী এৰি পলি পলাই গৈছিল পলাই যোৱাৰ পিছত তেওঁলোকে কিছুদিন পিছত আকৌ আক্ৰমণ কৰি কোচসকলক পৰাস্ত কৰি ৰাজধানী তেওঁলোকে উদ্ধাৰ কৰিছিল ঠিক আছে ত' ইয়াতে মই লিখিছো ধুনীয়া ধুনীয়াকে তোমালোকে চাই ল'বা আৰু চোৱা নেক্সট পইণ্টত তেওঁৰ দিনতেই দ্বিখণ্ডিত কোচৰ ৰ মানে ৰজাৰ ৰাজ্যৰ পূৱ খণ্ড ঠিক আছে কোচ ৰাজ্যৰ এটা কোচ ৰাজ্য় হ'ব কোচ ৰাজ্য়ৰ পূব খণ্ডৰ ৰজাক ৰঘুদেৱৰ ৰঘুদেৱৰ জীয়েক অৰ্থাৎ ৰঘুদেৱৰ কন্যা শংকলাক চুখা মাফালৈ বিয়া দি মিত্ৰতা স্থাপন কৰিছিল অৰ্থাৎ আক্ৰমণ হৈছিল যুদ্ধ হৈছিল তাৰপিছত কন্যা বিয়া দিয়াৰ পিছত তেওঁলোকৰ মাজত মিত্ৰতা হৈছিল ঠিক আছে আৰু এইজন ৰজাৰ দিনতে অৰ্থাৎ খৰা ৰজাৰ দিনতে বা চোখা মাফাৰ দিনতে কিন্তু কি হৈছিল বৈষ্ণৱ ধৰ্মই সম্প্ৰসাৰণ লাভ কৰিছিল বৈষ্ণৱ ধৰ্মৰ ধৰ্মই সম্প্ৰসাৰণ লাভ কৰিছিল আৰু আহ শক্তি পন্থা দুৰ্গা পূজাৰ প্ৰচলন হৈছিল দুৰ্গা পূজা দুই ধৰণেৰে হয় শক্তি আৰু বৈষ্ণৱ এই ৰজাৰ দিনতে কিন্তু আহোম ৰাজ্যত শক্তি পন্থাৰ দুৰ্গা পূজাৰ প্ৰচলন হৈছিল ইয়াৰ ওপৰত কুৱেশ্যন আহে যে কোন আহোম সৰ্বদেৱৰ ৰাজত্ব কালত শক্তি পন্থাৰ দুৰ্গা পূজাৰ প্ৰচলন হৈছিল তেন্তে চাৰ পিছত তোমালোকে চোৱা চুচেনফা ঠিক আছে তাৰপিছত চুচেনফা চুচেনফা বা প্ৰতাপ সিংহ চুচেনফা বা প্ৰতাপ সিংহ চোৱা স্বৰ্গদেউ চোখামাফাৰ মৃত্যুৰ পিছত তেওঁৰ পুতেক চুচেনফা বা প্ৰতাপ সিংহ সিংহাসনত উঠিব ৰজা হয় ঠিক আছে তেওঁ যথেষ্ট বয়সত ৰজা হৈছিল অৰ্থাৎ এই চুখে মাফা বা প্ৰতাপ সিংহ যথেষ্ট ৰজা হৈছিল বাবে তেওঁক বুঢ়া ৰজা বুলিও কোৱা হয় ঠিক আছে ত' বুঢ়া ৰজা বুলি কাক কোৱা হয় প্ৰতাপ সিংহক বুঢ়া ৰজা বুলি কোৱা হয় অ ৰাইট তাৰ পিছত চোৱা যথেষ্ট বুদ্ধিমান আৰু শক্তিশালী আছিল তেওঁ ঠিক আছে যথেষ্ট বুদ্ধিমান আৰু শক্তিশালী হোৱাৰ বাবে তেওঁৰ নাম আছিল বুদ্ধি নাৰায়ণ বা প্ৰতাপ সিংহ অট তাৰপিছত চোৱা তেওঁৰ ৰাজত্ব কালত আহোম আৰু মোগলৰ মাজত প্ৰথম সংঘৰ্ষৰ সূত্ৰপাত হৈছিল কি পৰিস্থিতিত এই সংঘৰ্ষৰ সূত্ৰপাত হৈছিল চোৱা কলিয়াবৰত চোৱা কলিয়াবৰত আহোমখন লৈ দুজন মুছলমান মানে সৈন্য মানে বেপাৰীক চোৰাংচোৱা বুলি মানে ভাবি হত্যা কৰিছিল আৰু এই হত্যাৰ ঘটনাক কেন্দ্ৰ কৰি কিন্তু আহোম আৰু মোগলৰ মাজত আহ মানে সংঘৰ্ষৰ সূত্ৰপাত হৈছিল ঠিক আছে চোৱা কেতিয়া হৈছিল আহ ষোল্লশ পোন্ধৰত এই মানে ঘটনা মানে সংঘৰ্ষৰ সূত্ৰপাত হৈছিল পৰৱৰ্তী সময়ত ষোল্লশ ষোল্লত পৰৱৰ্তী সময়ত ষোল্লশ ষোল্লত আহ চোৱা আহ কাজমলী মুখত কাজমলী মুখত প্ৰথম যুদ্ধ হৈছিল আহোমৰ মোগলৰ ঠিক আছে প্ৰথম যুদ্ধ আহোমৰ মোগলৰ কথ হৈছিল কাজমলী মুখত আৰু শেষ যুদ্ধ ক'ত হৈছিল ইটা খোলিত ঠিক আছে আমি পাম কিন্তু ঠিক আছে প্ৰথম যুদ্ধ কথ হৈছিল কাজমলী মুখত আৰু এই যুদ্ধ প্ৰায় ষোল্লশ ঊনচল্লিছলৈকে চলিছিল ঠিক আছে দীৰ্ঘদিনীয়ালৈকে এটা মানে যুদ্ধ চলিছিল সংঘাত হৈছিল ছ' এই যুদ্ধক দুটা ভাগত ভাগ কৰা হৈছিল ষোল্লশ ষোল্লৰ পৰা ষোল্লশ বিছ আৰু ষোল্লশ বিছৰ পৰা ষোল্লশ পঁয়ত্ৰি মানে পঁয়ত্ৰিছ ঠিক আছে চ' এই দুটা ভাগত ভাগ কৰা হৈছিল আৰু প্ৰথম যুদ্ধত মোগলসকলে জয়লাভ কৰিছিল আৰু দ্বিতীয় যুদ্ধত আহোমসকলে জয়লাভ কৰিছিল ঠিক আছে আৰু চোৱা এই ষোল্লশ বিশৰ পৰা যে ষোল্লশ পয়ত্ৰিশত যুদ্ধ হৈছিল এই যুদ্ধ ক'ত হৈছিল ৰাণাহাটৰ যুদ্ধ বুলি কোৱা হয় এই যুদ্ধক ত' ৰাণাহাটৰ যুদ্ধ কেতিয়া আৰম্ভ হৈছিল ৰাণাহাটৰ যুদ্ধ আৰম্ভ হৈছিল ষোল্লশ বিশৰ পৰা ঠিক আছে কেতিয়ালৈকে চলিছিল ষোল্লশ পয়ত্ৰিশলৈকে চলিছিল আৰু এই ৰাণাহাটৰ যুদ্ধত মোগলে কিন্তু বহু দুৰ্গত জয় কৰিছিল বা দুৰ্গ জয় কৰিছিল আৰু কিছু দুৰ্গত তেওঁলোকে নিৰ্মাণো কৰিছিল ঠিক আছে তাৰপিছত চোৱা ষোল্লশ পয়ত্ৰিশত বংগ বংগৰ মোগল শাসনকৰ্তাই আক্ৰমণ কৰিছিল কোন মানে কোন কোন ঠাইত তেওঁলোকে জয় কৰিছিল চোৱা পাণ্ডু জয় কৰিছিল শৰাইঘাট জয় কৰিছিল তাৰপিছত আহ আগিয়াথু ঠুতি আগিয়াথতি জয় কৰিছিল পৰা হাজলৈকে খেদি পঠিয়াইছিল ঠিক আছে আহ সৈন্যক হাজলৈকে তেওঁলোকে খেদি পঠিয়াইছিল অল ৰাইট তাৰপিছত চোৱা ষোল্লশ আঠ আঠত্ৰিশত তান ধৰা আৰু দুইমণি শিলৰ যুদ্ধত কিন্তু আকৌ আহোমসকলে জয়লাভ হৈছিল ঠিক আছে ত' এবাৰ আহোম জয় হয় এবাৰ মোগল জয় হয় এবাৰ আহোম জয় হয় এবাৰ মোগল জয় হয় এইটো এইদৰে যুদ্ধ চলি আছিল তো এই যুদ্ধ চলাৰ পিছত মোগলসকলে ভাবিলে যে এইদৰে এইদৰে যুদ্ধ কৰাতকৈ এটা চুক্তি কৰা ভাল বা এটা সন্ধি কৰা ভাল তো সেইমতে কিন্তু আমাৰ কি হৈছিল চোৱা ষোল্লশ ঊনচল্লিছ চনত আহোম আৰু মোগলৰ মাজত প্ৰথম চুক্তি হৈছিল ঠিক আছে আৰু এই চুক্তি মতে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে বৰ নদী আৰু দক্ষিণে এৰ অসুৰ আলিলৈকে এৰ দক্ষিণে অসুৰ আলিৰ পৰা পশ্চিমলৈকে মোগলৰ আছিল আৰু পূবলৈকে আহোমৰ আছিল ইমান নিৰ্ধাৰণ হৈছিল ঠিক আছে চোৱা তাৰপিছত চোৱা আহ দুই শতিকাৰ পিছত আকৌ আহোম আৰু মোগলৰ মাজত মানে সংঘৰ্ষ হৈছিল ত' এনেকুৱা নহয় যে চুক্তি হৈছে চুক্তিৰ পিছত আকৌ আহোম আৰু মোগলৰ মাজত কোনো সংঘৰ্ষ হোৱা নাই আহোম আৰু মোগলৰ মাজত আকৌ সংঘৰ্ষ হৈছিল দুই শতিকাৰ পিছত ঠিক আছে পিছত আমি আৰু পঢ়িম শৰাইঘাটত যুদ্ধ ইটা খুলি যুদ্ধ হয় ন ত চোৱা দুই শতিকাৰ পিছত আকৌ যুদ্ধ হৈছিল ত' তেওঁৰ ৰাজত্ব কালতে তেওঁ কিছু পদবীৰ সৃষ্টি কৰিছিল ত' এই পদবীবিলাকৰ পৰা কিন্তু কুৱেশ্যন আহে তোমালোকৰ ত' এই পদবীবিলাকৰ নাম মনত ৰাখিবা ত' বৰফুকন বৰবৰুৱা তাৰপিছত জিগিয়াল গোহাঁই ঠিক আছে জাগিয়াল গোহাঁই আৰু মৰঙ্গী খোৱা গোহাঁই তাৰপিছত কাজিলীমুখীয়া গোহাঁই তো এই পদবীবিলাক তেওঁলোকে কিন্তু মানে তেওঁ সৃষ্টি কৰিছিল কোনে চুটেনফাই সৃষ্টি কৰিছিল বা প্ৰতাপ সিঙৰ সৃষ্টি কৰিছিল ঠিক আছে ৰোহিয়াল বৰুৱা এই পদবীৰো সৃষ্টি কৰিছিল আৰু তোমালোক এটা কুৱেশ্যন আহে বৰবৰুৱা লাচিতৰ দেউতাক আছিল মোমাই তামুলী ত' মোমাই তামুলী আছিল প্ৰথম বৰবৰুৱা ঠিক আছে আৰু মোমাই তামুলিয়ে কি কৰিছিল চোৱা পাইক প্ৰথা আৰু খেল প্ৰথাৰ প্ৰচলন কৰিছিল মোমাই তামোলীয়ে কি কৰিছিল পাইক প্ৰথা আৰু খেলপ্ৰথাৰ প্ৰচলন কৰিছিল ঠিক আছে মোমাই তামুলিয়ে আৰু চোৱা পাহাৰীয়া জনজাতিক ৰক্ষা কৰিবলৈ তেওঁ পচা পথাৰৰ সৃষ্টি কৰিছিল ঠিক আছে পাহাৰীয়া জনজাতিক ৰক্ষা কৰিবলৈ পোচা পথাৰ তাৰপিছত পাইক প্ৰথা খেলপথাৰ মোমাই তামোলীয়া সৃষ্টি কৰিছিল ঠিক আছে এজন সুদক্ষ তেওঁ কি আছিল শাসক বুলি ক'ব নোৱাৰি অৰ্থাৎ মন্ত্ৰীৰ নিচিনা আৰু যে ৰজাৰ তলত থাকি তেওঁ মানে প্লেনিংবিলাক কৰিছিল যে কেনেকে শাসন কৰিব লাগিব কেনেকৈ ৰাজ্য ৰক্ষা কৰিব লাগিব তো সেই বিষয়ে তেওঁ একদম পণ্ডিত আছিল বা তেওঁ বিচক্ষণ আছিল বা উম তোমালোকে হেৰি এনেকুৱা ক'ব পাৰা যে মানে সুদৰ মানে একদম মানে পাৰ্গত আৰু ঠিক আছে আৰু সেই পাৰ্গত মানে তাৰপিছত এই সেয়াৰ প্ৰতিফলন হয় লাচিতত ঠিক আছে লাচিতে আৰু বীৰত্ব দেখুৱাই ঠিক আছে ত' গতিকে আমি লাচিতৰ বিষয়ে অধ্যয়ন কৰিম গোটেইখিনি চাৰ পিছত চোৱা তোমালোকে আমি এতিয়া খুৰা ৰজা পালো বা প্ৰতাপ সিংহ পালো প্ৰতাপ সিংহৰ পিছত কিন্তু ৰজা হয় কোনে চোৰাম ফা চোৰাম ফা বা তেওঁক ভগা ৰজা বুলিও কোৱা হয় কিয় ভগা ৰজা বুলি কোৱা হয় চোৱা চুৰামফাই ৰাজত্ব কৰিছিল ষোল্লশ একচল্লিছৰ পৰা ষোল্লশ ছয়চল্লিছলৈকে প্ৰতাপ সিংহৰ মৃত্যুৰ পিছত বৰপুত্ৰ চোৰামফা ৰজা হয় ষোল্লশ একচল্লিছ ঠিক আছে ষোল্লশ একচল্লিছ এদিত তাৰপিছত চোৱা চোৰামফাৰ কাৰ্য বা ইমান বিচক্ষণ তেওঁৰ ৰজা নাছিল ঠিক আছে যিদৰে এ প্ৰতাপ সিংহ আছিল তেনেকুৱা বিচক্ষণ নাছিল ত' গতিকে মন্ত্ৰীসকলে তেওঁৰ ওপৰত বিতুষ্ট হৈছিল বা তেওঁক ম বেয়া পাইছিল বেয়া পাই তেওঁক সিংহাসনত চুত কৰিছিল সিংহাসনৰ পৰা গুচাই দি ষোল্লশ ছয়চল্লিছত গুচাই দিছিল গুচাই দি নতুন বেলেগ সৰ্গদেউ পাতিছিল সেই সৰ্গদেউৰ নাম আছিল চুত্তেনফা ঠিক আছে চুত্তেনফা আৰু চুত্তেনফাক নৰ নৰিয়া ৰজা বুলিও জনা যায় চ' চুত্তেনফাক নৰিয়া ৰজা বুলি কিয় কোৱা হয় চোৱা চুত্তেনফা ৰজা হৈছিল বা সৰ্গদেউ হৈছিল ষোল্লশ ছয়চল্লিছৰ পৰা ষোল্লশ আঠচল্লিছলৈকে ঠিক আছে আৰু চোৱা তেওঁ শাৰীৰিক ভাৱে অসুস্থ আছিল অৰ্থাৎ তেওঁৰ শাৰীৰিক অৱস্থা ভাল নাছিল ত' শাৰীৰিক অৱস্থা ভাল নথকাৰ বাবে তেওঁৰ নাম হৈছিল নৰিয়া ৰজা ঠিক আছে নৰিয়া ৰজা বুলি কাক ৰজা বুলি জনা যায় চুত্তেন ফাক কইট তাৰপিছত চোৱা চোতামলা চোতামলাৰ অন্য নাম কি জয়ধ সিংহ ঠিক আছে এই চোৱা জয়ধ সিংহ তাৰপিছত প্ৰতাপ সিংহ এইবিলাক কিন্তু হিন্দু নাম ঠিক আছে আৰু চুত্তেন ফাক বা চুসুং মুং চুত তাৰপিছত চূৰামফা চুপ তাৰপিছত উম তুত্তেনফা তো এই নামবিলাক কিন্তু আমাৰ কি চব আহোম নাম ঠিক আছে চোৱা তাৰপিছত স্বৰ্গদেউত চোতামলাই শিঙৰীঘৰত উঠি শিঙৰীঘৰত উঠা কি হয় মানে অৰ্থাৎ ৰাজ্য অভিষেক কৰা অৰ্থাৎ ৰজা হোৱাৰ যি পদ্ধ মানে পদ্ধতি তাক শিঙৰীঘৰ বুলি কোৱা হৈছে মই ডিচক্ৰাইব কৰিছো ত' শিঙৰীঘৰত উঠি হিন্দুমতে নাম লৈছিল কি জয়ধৰ সিংহ ঠিক আছে হিন্দুমতে নাম লৈছিল জয়ধৰ সিং আৰু তেওঁ নিৰ্দিষ্ট কৰৰ বিনিময়ত কামৰূপ আৰু দৰং জিলাৰ দুৱাৰসমূহ দিছিল ঠিক আছে কামৰূপ আৰু মানে দৰঙৰ দুৱাৰসমূহ নিৰ্দিষ্ট কৰৰ বিনিময়ত দিছিল তাৰ পৰা কৰ সংগ্ৰহ কৰিছিল ঠিক আছে আৰু চোৱা তেওঁ হিন্দু ধৰ্মৰ পৃষ্ঠপোষক আছিল অৰ্থাৎ জয়ধ সিঙৰ কিন্তু হিন্দু ধৰ্মৰ পৃষ্ঠপোষক আছিল ঠিক আছে আৰু তেওঁ কিছু গুৰুত্বপূৰ্ণ কাম কৰিছিল ত কামসমূহ কি কি তোমালোকে মনত ৰাখিবা ইয়াৰ পৰা কুৱেশ্যন আহে এ আউনীআটি ঠিক আছে আউনীআটি তাৰপিছত দক্ষিণ পাট গড়মূৰ আৰু জখলাবন্ধাত তেওঁ কিন্তু সত্ৰ পাতিছিল সত্ৰ মানে শংকৰদেৱৰ যি নামঘৰৰ সত্ৰ হয় সত্ৰ পাতিছিল ঠিক আছে চোৱা আউনীআটি তাৰপিছত দক্ষিণ পাট গড়মূৰ আৰু জখলাবন্ধাত সত্ৰ সত্ৰ পাতিছিল আৰু সত্ৰ পাতি এই আউনী আউনীআটিৰ সত্ৰৰ মানে সত্ৰাধিকাৰ কাক পাতিছিল সত্ৰাধিকাৰ পাতিছিল নিৰঞ্জন বাপু ইয়াৰ ওপৰতো কুৱেশ্যন আহিছে আউনিয়া টিৰ সত্ৰাধিকাৰ কোনে পাতিছিল নিৰঞ্জন বাপুক সত্ৰাধিকাৰ পাতি তেওঁৰ শৰণ লৈছিল বা তেওঁৰ পৰা দীক্ষা লৈছিল কোনে চুত্তেনফা ঠিক আছে চৰি চৰি চুতামলা বা জয়ধৰ সিংহ ঠিক আছে টানি ল'বা স্ক্ৰীণ মাৰি কিন্তু পঢ়ি থাকিবা আমি কি কৰিলো বাৰশ বাৰশ আঠাইশৰ পৰা আমি কিন্তু কিমান চনলৈকে ক্লিয়াৰ কৰিলো ষোল্লশ তেষষ্ঠিলৈকে ক্লিয়াৰ কৰিলো ঠিক আছে পিছত আমি চাম আৰু চোৱা ষোল্লশ বাষষ্ঠিত মিৰ্জুমলাৰ অসম আক্ৰমণ ঠিক আছে ত' নেক্সট ভিডিঅ'ত আমি মিৰ্জুমলাৰ অসম আক্ৰমণ শৰাইগাঁথ যুদ্ধ আৰু বাকী আহোম সৰ্বদয়সকলৰ বিষয়ে আলোচনা কৰিম আৰু মেজৰ কামবিলাক কিন্তু আমাৰ নেক্সট পাৰ্টতে আমি পাম চ' গতিকে নেক্সট পাৰ্টৰ ভিডিঅ'টো পাবলৈ তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকেন প্ৰেছ কৰি ৰাখিবা আৰু যদি ভিডিঅ'টো তোমালোকৰ ভাল লাগিছে বা তোমালোকে ভিডিঅ'টোৰ পৰা অলপ উপকাৰ পাইছা তেন্তে নিশ্চয় ভিডিঅ'টো লাইক কৰিবা আৰু কমেণ্ট কৰিব ঠিক আছে আৰু বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিবা ত' আজিৰ ভিডিঅ' মই ইয়াতে সামৰিছোঁ থেংক্স ফৰ ৱাচিং ক্লাছ Tuxedo Academy.